হলে কান্দুলন মখিমূৰ কৰিবৰ বাবে এবাৰ আৰক্ষী প্ৰশাসন তৎপৰ হৈ পৰা পৰিলক্ষিত হৈছে অসমৰ প্ৰতিখন জিলাই জিলাই কামাণ্ড নিয়োগ কৰা হৈছে আৰু কামাণ্ডসকলে কুচকাৱাজৰ বিৰুদ্ধে আৰম্ভ কৰিছে মহানগৰীত তিনিটা বিশেষ গোটৰ কামাণ্ড নিয়োগ কৰা হৈছে কান্দুলন হলে প্ৰতিবাদকাৰীৰ ওপৰত জপিয়াই পৰিব সেইসকল আৰক্ষী মুহূৰ্তত বিতং তথ্য দিয়াৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ কান্দুলনত বাধা দিবলৈ সাজু হৈছে বিশাল আৰক্ষী বাহিনী ডাঙৰ খবৰ বাছে বাছে নামিছে সশস্ত্ৰ বাহিনী ৰাজ্যৰ প্ৰতিখন জিলাত অধিক তৎপৰ হৈছে আৰক্ষী এটা ডাঙৰ খবৰ মুহূৰ্তত জনাৰ চেষ্টা কৰিছোঁ অসমৰ থানাই থানাই কামাণ্ড জোৱানে কৰিছে কুচকাৱাজ প্ৰতিবাদ ৰুধিবলৈ থানাই থানাই মজুত কৰা হৈছে কন্দুৱা গেছ অন্যান্য সামগ্ৰী আৰু মহানগৰীত মোতায়েন কৰা হৈছে কামাণ্ডৰ তিনিটাকৈ কোম্পানী প্ৰতিবাদৰ বাবে আৰক্ষীৰ ছুটি পৰ্যন্ত বাতিল কৰি দিয়া হৈছে কান্দুলনৰ বাধা দিবলৈ সাজু কৰা হৈছে বিশাল আৰক্ষী বাহিনী এটা ডাঙৰ খবৰ মুহূৰ্তত জনাৰ চেষ্টা কৰিছোঁ বাছে বাছে নামিছে সশস্ত্ৰ বাহিনী ৰাজ্যৰ প্ৰতিখন জিলাই জিলাই কঠোৰ নিৰ্দেশনা দিয়া হৈছে কান্দুলন হলেই আন্দোলনকাৰীৰ ওপৰত জঁপিয়াই পৰিব আৰক্ষী বাহিনী আৰু ৰাজ্যৰ প্ৰতিখন থানাই থানাই অধিক তৎপৰতা অৱলম্বন কৰা হৈছে আৰু প্ৰতিখন থানালৈ বিশেষ কামাণ্ড ফৰ্চ নিয়োগ কৰা হ'ব এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাৰ চেষ্টা কৰিছোঁ আমাৰ হাতত এই মুহূৰ্তত দৃশ্যাংশ আহি পৰিছে যিহেতু বাছে বাছে সশস্ত্ৰ বাহিনী নামিছে দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ অধিক তথ্যৰ বাবে এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক ধৃতিৰাজ কলিতাৰ সৈতে আমি পোনে পোনে ধৃতিৰাজৰ কাষলৈ যাবলৈ চেষ্টা কৰিছোঁ ধৃতিৰাজ কলিতা যিসকল কামাণ্ড বাহিনী অসমত নিক্ষেপ নিয়োগ কৰা হৈছে এই সন্দৰ্ভত অধিক তথ্য আপোনাৰ হাতত কি আছে অসম আৰক্ষীয়ে সাজু হৈ উঠিছে বুলি মই ক'ব লাগিব যিহেতু অতি শীঘ্ৰে ৰাজ্যত কা বলবৎ কৰা হ'ব আৰু সেই পৰিপ্ৰেক্ষিতত ইতিমধ্যে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ কঠোৰ নিৰ্দেশনাত ইতিমধ্যে ৰাজ্যজুৰি পাঁচটাকৈ কামাণ্ড যিহেতু বেটেলিয়ন ইতিমধ্যে অসম আৰক্ষীত সংযোজিত হৈ আছে সেই পাঁচটাকৈ কামাণ্ড বেটেলিয়নৰ ইতিমধ্যে প্ৰায় ডেৰ শতাধিক কামাণ্ডক ইতিমধ্যে ৰাজ্যজুৰি তেওঁলোকক নিয়োগ কৰা হৈছে আজিৰ দিনটোতে খন্তেক পূৰ্বে বিয়লি ভাগলৈ আচলতে মহানগৰীতো তিনিটাকৈ কামাণ্ডৰ ইতিমধ্যে বেটেলিয়ন আহি উপস্থিত হৈছে আৰু ইয়াৰ উপৰিও প্ৰতিখন জিলাৰ হেডকোৱাৰ্টাৰত ইতিমধ্যে আৰক্ষী অধীক্ষকসকলক জি পি সিঙৰ ফালৰ পৰা কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে প্ৰতিখন জিলাত একোটাকৈ ধৃতিৰাজ কলিতাৰ ওচৰলৈ পুনৰবাৰ যোৱাৰ চেষ্টা কৰিম প্ৰতিবাদৰ বাবে আৰক্ষীৰ ছুটি পৰ্যন্ত বাতিল কৰি দিয়া হৈছে এটা ডাঙৰ খবৰ কা আন্দোলনত বাধা দিবলৈ সাজু হৈছে বিশাল আৰক্ষী বাহিনী আমি পুনৰবাৰ ধৃতিৰাজ কলিতাৰ ওচৰলৈ যাম সংযোগ বিচ্ছিন্ন হৈছে যিহেতু বৰ্তমান মুহূৰ্তত এটা ডাঙৰ খবৰ ৰাজ্যবাসীৰ বাবে ৰাজ্যৰ প্ৰতিখন জিলাত অধিক তৎপৰতা প্ৰদৰ্শন কৰা হৈছে আৰক্ষী আমি এম্বিয়েঞ্চৰ সহায়ত দৃশ্যাংশটো দেখুৱাৰ চেষ্টা কৰিম ৰাজ্যৰ প্ৰতিখন থানাই থানাই যিহেতু কামাণ্ড জোৱানে কুচকাৱাজ কৰা পৰিলক্ষিত হৈছে প্ৰতিবাদ ৰুধিবলৈ থানাই থানাই মজুত কৰা হৈছে কন্দুৱা গেছ অন্যান্য সামগ্ৰী কান্দুলন বাধা দিবলৈ সাজু হৈছে বিশাল আৰক্ষী বাহিনী আৰু এই সন্দৰ্ভত যিহেতু জি পি সিং আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে এটা বিশেষ টুইট কৰিছিল টুইটটো এই মুহূৰ্তত দেখুৱাৰ চেষ্টা কৰিম আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে বিশেষ টুইট কৰিছিল
আমি পুনৰবাৰ কৈ দিছাংখটো পুনৰবাৰ দেখুৱাৰ চেষ্টা কৰিম যিহেতু প্ৰতিখন থানাই ঠালাই আৰক্ষী জোৱান নিয়োগ কৰা হৈছে আমি এম্বিয়েন্সৰ সহায়ত দিছাংখটো দেখুৱাৰ চেষ্টা কৰিম ডিজিপিয়ে কৈছে তেনেকে আন্দোলন কৰিলে মানে পইচা খৰচ হ'ব লোকচান হ'ব তাৰ কাৰণে আমি ক্ষতি বহন কৰিব লাগিব তেতিয়া কাখন নানিলে হৈ গ'ল আন্দোলন চান্দোলন কৰিব নালাগে অসমীয়া মানুহৰ ওপৰত এটা দানৱীয় আইন জাপি দিব হয়নে অসমীয়া মানুহক মাৰিবৰ কাৰণে চেষ্টা কৰিব তাৰপিছত তাৰ বিৰোধিতা কৰিলে ক'ব তাৰ কাৰণে যি ক্ষতি হ'ব ব্যৱসায়িক ক্ষতি তাৰমানে অৰ্থনৈতিক ক্ষতি সেই ক্ষতিটো আমি বহন কৰিব লাগিব কাৰ কাৰণে হ'ল ক্ষতিটো কেন্দ্রীয় সরকার কারণে বিজেপি সরকার কারণে আমাক চিরকালের কারণে ইয়াতে 15-20 লাখ মানুষ ইয়াতে নাগরিকত্ব দিবলে লৈছে আর ভবিষ্যতে 1,70,00,000 মানুষ আহিব পৰা রাস্তা খুলি দিব খুঁজছে তার বিরোধিতা করলে মানে আমি পয়সা দিব লাগিব কোন ডিজিপি কোরপরা আহিছে তেও কেন্দ্রীয় সরকার কক যে এখন বেয়া আইন এখনে অসমীয়া জাতি ক্ষতি করব গতিকে এই আইনখন বন্ধ করব লাগে এটা তেও নিজে কক ব্যবস্থা আর বেলেগ কথা কবলে পোৱা নাই অসমীয়া জাতিক ব্ল্যাকমেইল কৰিবলৈ আহিছে কৰ পৰা আহিছে ডিজিপি ডিজিপিৰ